হাই, জেপি খাকলাৰী ফাৰ্মলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি এটা ইণ্টাৰেষ্টিং ভিডিঅ' বনাই আছিলোঁ মই, কিন্তু দুৰ্ভাগ্য এই গাহৰিজনীক যে মই আজি এ এছ এল এন দি আছোঁ, এই গাহৰিজনীক আজি ছয় দিনৰ পৰা মই ইয়াক যথেষ্ট ট্ৰিটমেণ্ট কৰিলোঁ ৰাতিপুৱা গধূলি, কিন্তু ই বৰ্তমানতো জীয়াই নাই। ভিডিঅ' কৰি থকালৈকে বা ভিডিঅ' বনাই থকালৈকে, কিন্তু তথাপিও আপোনালোকক দেখুৱাব লৈছোঁ। ইয়াক মই শেষলৈকে ট্ৰাই কৰিছিলোঁ, ইয়াক চেলেনলৈকে দিলোঁ। আজি দেখিছে আপোনালোকে চেলেন দিয়াৰ ভিডিঅ'টো, যি দৃশ্য আপোনালোকে দেখি আছে, ইয়াক কেন্দুলা ফিটিং কৰিলোঁ। ইয়াৰ পিছত মই এটা দুটাকৈ তিনিটা ইনজেকশ্যন মাৰিছোঁ, তিনিটা চেলাইন দিলোঁ দিনটোত, কিন্তু ই বাচি থকা নাই। তথাপিও মই দুখেৰে ভিডিঅ'টো বনাইছোঁ, আৰু কি ক'ম আপোনালোকক, গাহৰিজনীৰ লগত বহুত চেলেঞ্জ কৰিছিলোঁ, কিন্তু এটা কথাও ঠিক, অকলে নিজে গাহৰিজনী অকলে নহয়, ইয়াৰ লগত হয়তো পেটত কিমানটা পোৱালি আছিলে মই নাজানো। আজি 6-7 দিনৰ পিছত সি বা 10 দিনৰ পিছত সি পোৱালি দিলে হ'ল, কিন্তু পোৱালিকেইজনী পেটৰ ভিতৰত সুস্থ আছে অসুস্থ আছে সেইটোও নাজানো। নিশ্চয় সুস্থ হৈ থকা নাই, সুস্থ হৈ থকা হ'লে কিজানী আজি গাহৰিজনী বাচি থাকিলে হয়। আৰু আজি ৰাতিপুৱা যিটো নেকি আমি তাৰ টাইম পিৰিয়ড হোৱা নাই যদিও, যথেষ্ট বিজি দিয়াৰ ফলত পোৱালিকেইজনী হয়তো বিভিন্ন কাৰণত পোৱালিকেইটা হয়তো পেটৰ ভিতৰত মৰিছে, তাৰ কাৰণে যিটো নেচাৰেলি নহয় আৰ্টিফিচিয়েলি তাৰ বা যিটো সময়ৰ আগত তাৰ যি জন্ম দিয়াৰ যি হেৰি ৰাস্তা, সেই ৰাস্তা সেই তাৰ পথেৰে মানে লেটেষ্ট টেষ্ট খুন বাহিৰ হৈ আছিলে। তো তথাপিও ইয়াক যদি চিজাৰিং কৰিব পাৰিলোঁ হয় বা তাক যদি আমি উন্নত জাতৰ, আজি যি ব্যৱস্থা আমাৰ এই ব্যৱস্থা নাই, তথাপিও কি ক'ম, বেয়া দেখিছে আপোনালোকে, এণ্টিবায়'টিক মাৰিছোঁ ডেইলি দুটাকৈ, ইয়াৰ লগতে যিটো নেকি আপোনাৰ পলিবিয়ন বুলি কয় ভিটামিনৰ বেজি ডেইলি দুটাকৈ মাৰিছোঁ, আৰু জ্বৰৰ বেজি মই ডেইলি দুটা, লাষ্টততো তিনিটালৈকে মাৰিলোঁ একেদিনে, আৰু এণ্টিবায়'টিকো মই যথেষ্ট ইয়াত দেখিছে আপোনালোকে বেলেগ বেলেগ বদলি কৰি কৰি মাৰিছোঁ। 3বিধমানৰ মই এণ্টিবায়'টিক মাৰিলোঁ, বাকী মাল্টি ভিটামিন মাৰিছোঁ, বি কমপ্লেক্স মাৰিছোঁ, ভিটামিন যথেষ্ট মাৰিছোঁ, কিন্তু 6 দিন মই জীয়াই ৰাখিলোঁ, কিন্তু আজি বৰ্তমান এতিয়া এই গাহৰিজনী জীয়াই থকা নাই। তথাপিও আপোনালোকক মই ভিডিঅ'টো বনাইছিলোঁ, ইয়াক যদি মই জীয়াই ৰাখিব পাৰিলোঁ হয় আপোনালোকক ভালকৈ মই আজি গৌৰৱে ক'ব পাৰিলোঁ, আজি মই দুঃখিত, মই ইয়াক জীয়াই ৰাখিব নোৱাৰিলোঁ। তথাপিও মই যিখিনি চেষ্টা কৰিছিলোঁ সেইখিনি আপোনালোকক দেখুৱাইছোঁ। চব এয়া চেলেন এটা নহয় দুটা নহয় তিনিটা চেলেনলৈকে দিলোঁ মই,